অহা 20 বছৰ 20 বছৰলৈ নহয় কোনো অসমীয়া মানুহ মুখ্য হৈছে নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগত মই প্ৰাঞ্জল শুনিবলৈ অলপ আছোহোৱা কিন্তু এইটো সত্য সম্পূৰ্ণ তথ্যৰ ভিত্তিত কোৱা এইখিনি সত্য আপুনি শুনি আচৰিত হ'ব যে বৰ্তমানৰ ৰাজ্যৰ প্ৰশাসনৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰ তেওঁৰ অৱসৰৰ সময় আহি পৰিছে 31 ডিচেম্বৰত তেওঁ অৱসৰ গ্ৰহণ কৰিব আনুষ্ঠানিকভাৱে কিন্তু তেওঁৰ পাছত আন কোনজন অসমীয়াই মুখ্য সচিবৰ পদত অধিষ্ঠিত হ'ব পাৰিব অতি কম সময়ৰ ভিতৰত তালিকাখন চালে কোনো এজনকে দেখা নাপাওঁ আমি আৰু যিখন তালিকাৰ কথা কৈছোঁ সেই তালিকাখনৰ অনুসৰি হয়তো কেতিয়াবা আজিৰ পৰা 20 বছৰ পাছত বা তাতোকৈ পাছত অসমীয়া এজন মুখ্য সচিব হ'ব পাৰে বৰ্ণালী ডেকাৰ কথা কওঁ নাৰায়ণ কোঁৱৰৰ কথা কওঁ বা বিশ্বজিৎ পেগুৰ কথা কওঁ তেওঁলোকো IAS হয় কিন্তু তেওঁলোকৰ বয়স কম সেয়েহে এই 20 বছৰৰ ভিতৰত তেওঁলোকে সেই মুখ্য সচিবৰ আসনখন অলংকৃত কৰিব নোৱাৰিব আমি বহু বছৰ অপেক্ষা কৰিব লাগিব তাৰ পাছত হয়তো এওঁলোকৰ কোনোবা এজনক আমি মুখ্য সচিব হিচাপে পাম কিন্তু এই মাজৰ যিটো খালী ঠাই সেই খালী ঠাই পূৰণ কৰিবলৈ এজনো অসমীয়া নাই আৰু স্বাভাৱিকতেই আমি অনা অসমীয়া কোনোবা প্ৰশাসনিক বিষয়াৰ নেতৃত্বতেই আমাৰ প্ৰশাসন চলিব আৰু সেইটো আমি মানি ল'ব লাগিব তাত আমি কোনো অসন্তুষ্টি প্ৰকাশ কৰিব নোৱাৰোঁ কোনো অনা অসমীয়াৰ প্ৰতি আমাৰ বিদ্বেষো নাই কিন্তু স্বাভাৱিকতেই যিহেতু এটা আৱেগ সকলোৰে আছে যে এজন প্ৰশাসনৰ মুৰব্বী হিচাপে অসমীয়া ব্যক্তিয়ে অসমত থাকক কিন্তু এই খালী ঠাই এইকেইদিনত বিশেষকৈ 20 বছৰত পূৰণ নহ'ব কোনো অসমীয়াৰ দ্বাৰা অনা অসমীয়াই হ'ব ৰাজ্যৰ প্ৰশাসনৰ মুৰব্বী এই দিনকেইটাত আমি যদি পিছলৈ অলপ উভতি চাওঁ অসম আন্দোলনৰ পূৰ্বে বহুকেইজন IAS অসমীয়া ডেকা IAS উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল অৰ্থাৎ সৰ্বভাৰতীয় পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল কিন্তু ক'ৰবাত সেই অসম আন্দোলনৰ সময়খিনিত বাধা আহি পৰিছিল যাৰ বাবে সেই সময়খিনিত অসম আন্দোলনৰ সেই নিৰ্দিষ্ট সময়খিনিৰ কথা কৈছোঁ আমি সেই সময়খিনিত এক প্ৰকাৰ অসমীয়া ল'ৰা ছোৱালীয়ে এনেধৰণৰ সৰ্বভাৰতীয় পৰীক্ষা বিশেষকৈ লোকসেৱা আয়োগৰ পৰীক্ষা অথবা তেনেধৰণৰ যিকোনো পৰীক্ষাত অৱতীৰ্ণ হোৱা দেখা পোৱা নাছিল সেই সময়ছোৱাত বহুতেই হয়তো আন্দোলনৰ বাবে বা আন কিছু ক্ষেত্ৰৰ বাবে এই পৰীক্ষাবোৰত অৱতীৰ্ণ হ'ব পৰা নাছিল আৰু স্বাভাৱিকতে সেইখিনি সময়তেই অসমীয়া ছাত্ৰ ছাত্ৰী সৰ্বভাৰতীয় লোকসেৱা আয়োগৰ পৰীক্ষাত উজলি উঠা আমি দেখিবলৈ পোৱা নাছিলোঁ সেইখিনি খালী ঠাই থাকি গৈছিল আৰু সেই খালী ঠাইখিনিৰ বাবে আজি এনে এক অৱস্থা যাৰ বাবে আমি 20 বছৰ মাজত এৰিব লাগিব এই 20 বছৰত কোনো এজন সৰ্বভাৰতীয় সেৱাৰ সৈতে জড়িত প্ৰশাসনিক সেৱাৰ সৈতে জড়িত অসমীয়া ব্যক্তি আমি এই 20 বছৰৰ ভিতৰত নাপাম মুখ্য সচিবৰ দৰে পদ অলংকৃত কৰিব পৰাকৈ যদিও তাৰ পাছত হয়তো বহু বছৰৰ পাছত অসমীয়া ডেকাই পুনৰ এই পৰীক্ষাত অৱতীৰ্ণ হ'ল ভাৰতীয় লোকসেৱা আয়োগৰ পৰীক্ষাত তাৰপিছত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে বছৰে বছৰে এজন দুজন তেনেধৰণে সংখ্যা বাঢ়ি গৈ আছে কিন্তু সেই নিৰ্দিষ্ট অসম আন্দোলনৰ সময়খিনিৰ আন্দোলনৰ প্ৰেক্ষাপটৰ বাবে বা আন কিছু ক্ষেত্ৰৰ বাবে যিহেতু অসমীয়া ছাত্ৰ ছাত্ৰীসকলে এই পৰীক্ষাত অৱতীৰ্ণ হোৱা নাছিল বা পৰীক্ষাৰ বাবে প্ৰস্তুতিও ভালদৰে চলাব পৰা নাছিল আন্দোলনৰ ভৰপূৰ সময়ত বহুতে আন্দোলনত নিজকে সমৰ্পণ কৰি দিছিল সেইবাবে হয়তো এই 20 বছৰ পৱন কুমাৰ বৰঠাকুৰৰ পাছত আমি কোনো এজন মুখ্য সচিব অসমীয়া মুখ্য সচিব লাভ নকৰিম এই কথাটোৱে স্বাভাৱিকতে সকলোকে কিছু পৰিমাণে অলপ মনত দুখো দিব কিন্তু বাস্তৱ সত্যটো আমি মানিবই লাগিব অৱশ্যে পৱন কুমাৰ বৰঠাকুৰৰ কাৰ্যকাল কিছু বৃদ্ধিৰ বাবে ৰাজ্য চৰকাৰে আবেদনৰ বাবে কিছু প্ৰস্তুতি চলাব পাৰে বা ইতিমধ্যে কিছু প্ৰস্তুতি চলাইছে সেইটো কেন্দ্ৰীয় চৰকাৰক আবেদন কৰিব লাগিব সেই আবেদনৰ ভিত্তিতহে পৰৱৰ্তী কাৰ্যপন্থাবোৰ গ্ৰহণ কৰা হ'ব কেন্দ্ৰীয় চৰকাৰে এই বিষয়টো কেনেধৰণে লয় গোটেইখিনি এটা দীঘলীয়া প্ৰক্ৰিয়া আছে সেই দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে গৈ যদি পৱন কুমাৰ বৰঠাকুৰৰ কাৰ্যকাল কিছু বৃদ্ধি কৰে তেতিয়া স্বাভাৱিকতেই আমি হয়তো আৰু কিছুদিন পাম তেওঁক মুখ্য সচিব হিচাপে কিন্তু তাৰ বাহিৰে এইখিনি সময় আমি অন্য কেইজনমানকে মুখ্য সচিব হিচাপে লাভ কৰিম এই খবৰটো আপোনালোকক দিয়াৰ বাবে আমি এই বিশেষ সম্প্ৰচাৰ আগবঢ়ালোঁ আশা কৰিছোঁ আপোনালোকে কিছু তথ্য লাভ কৰিলে আপোনালোকৰ যদি এই ক্ষেত্ৰত কিবা মতামত আছে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে নমস্কাৰ